নমস্কাৰ, মই পাৰ্থ গোস্বামী আৰু আজি আমাৰ আবেলিৰ সাধুকথাৰ আন এটি খণ্ডত উপস্থিত আছে নৱপ্ৰজন্মৰ এজন বৰ মৰম লগা আৰু বৰ জনপ্ৰিয় অতিথি তথা বৰ ফেমাছ বৰ্তমান টাইমৰ এজন ৰাইটাৰ কৌশিক নন্দন বৰুৱা। কৌশিক, দেখা পোৱা। কৌশিক, কেনে আছা? এই চাউণ্ডটোৰ বাহিৰে বাকীখিনি জীৱনত ভালে চলি আছে। তোমাক সকলোৱে চিনি পায়। এতিয়া কৌশিকক নতুনকৈ চিনাকি কেনেকৈ দিব লাগে হয়তো মই নাজানো, কাৰণ কৌশিক মানে হৈছে বৰ্তমান নৱপ্ৰজন্মৰ যে এটি জনপ্ৰিয় নাম। কৌশিকে বৰ ধুনীয়া লিখে, কৌশিকে বৰ ভালপোৱা কথা লিখে, কৌশিকে প্ৰায় জীৱনৰ কথা লিখে। গতিকে কৌশিক, আজি বৰ বিশেষ একো নুসুধো তোমাক যে তুমি ক'ত পঢ়িছিলা, কি পঢ়িছিলা, তোমাৰ যাত্ৰাৰ কথা, কাৰণ হয়তো সেইখিনি মানুহে অলৰেডি গম পাইছে। আজি আমি একদম নিজৰ মাজে কথা পাতিম, যেনেকৈ তুমি মই লগ পালে যেনেকৈ কথা পাতোঁ আমি ৰাস্তাত। চ' কোৱা, কেনে আছা? ভালেই আছোঁ। এতিয়া ভেকেশ্যন চলি আছে আৰু ভেকেশ্যনটো মই আৰম্ভ কৰিছিলোঁ তেজপুৰত, বিশ্বনাথ ঘাট আৰু অৰুণাচল গৈছিলোঁ, আৰু শেষ কৰিবলৈ গুৱাহাটী আহিছিলোঁ। আচ্ছা, গুৱাহাটীখন সকলোৰে আপোন ন? আপোন মানে গুৱাহাটীত কি হয়, এবাৰ যেতিয়া আমি গুৱাহাটীলৈ আহোঁ, আমি হয়তো গুৱাহাটীৰ পৰা ওলাই যাওঁ, কিন্তু গুৱাহাটীখন আমাৰ বুকুৰ মাজত থাকি যায়। আৰু এইটো গুৱাহাটীৰ এটা হেৰি আছে যে, মিথ এটা আছে যে এবাৰ যদি কোনোবা কিবা তোমাৰ গুৱাহাটীলৈ আহে, তাৰপিছত হ'লে আহিয়ে থাকিব লাগে, আহিয়ে থাকিব লাগে, লাগি যায় তাৰমানে ট্ৰেইনৰ নিচিনা। আৰু যিটো মই একদম মোৰ লগত পূৰা মিলে, তাৰমানে মই সেই কিতাপৰ কামতে গুৱাহাটী প্ৰথম অকলে প্ৰথম আহিছোঁ আৰু তাৰপিছৰ পৰা গ্ৰন্থমেলা, গ্ৰন্থমেলাৰ পিছত ইটো কাম ইটো কামকে, মানে এনেকুৱা হৈছে যে প্ৰতিটো মাহতে গুৱাহাটী এবাৰ অহা হয় আৰু। গতিকে তোমাক আজি তেনেকুৱা বৰ বিশেষ একো প্ৰশ্ন নুসুধো, আমি জাষ্ট আজি কথা পাতিবৰ কাৰণে আহিছোঁ। কৌশিকে জীৱনক কি বুলি ভাবা? মই জীৱন বস্তুটো আচলতে এটা আপেক্ষিক ধৰণৰ হয়। আজি এই বস্তুটো আজি আপুনি মোক সুধিছে, মই ধৰি লওক সৰুৰে পৰা ঘৰত মা দেউতাৰ ছায়াত ডাঙৰ হোৱা এজন ল'ৰা হিচাপে বা এজন চাকৰি কৰা পিতৃৰ সন্তান হিচাপে মোৰ বাবে জীৱনৰ সংজ্ঞাটো অলপ বেলেগ হ'ব। আৰু ঠিক সেইদৰে সৰুৰে পৰা হাল বাই ডাঙৰ হোৱা বা সৰুৰে পৰা এটা সংগ্ৰামত ডাঙৰ হোৱা, নিজেই উপাৰ্জন কৰি ঘৰখন চলাব বিচৰাৰ বাবে, বেলেগৰ কথা নকৈ মোৰ দেউতাৰ বাবে, মোৰ দেউতাই ক্লাছ ছিক্সৰ পৰাই হাল পাইছে, দেউতাৰ বাবে জীৱনৰ সংজ্ঞাটো কিন্তু বেলেগ। কিন্তু মোৰ দৃষ্টিভংগীৰে যদি কওঁ, তেতিয়াহ'লে জীৱনটো আচলতে ক'ৰবাত এটা উৎসৱ যে আমি উদযাপন কৰিব লাগে। মানুহে যে কয় জীৱন উপভোগ কৰিব লাগে, মই নাভাবোঁ, মানে উপভোগ কৰিবলৈ জীৱনটো চিনেমা নহয়, জীৱন আমি উদযাপন কৰিব লাগে উৎসৱৰ নিচিনা, সেইটো বুলি মই ভাবোঁ। বৰ ধুনীয়া কথা কৈছা, জীৱনটো আমি আচলতে উদযাপন কৰিব লাগে। আৰু মই ভাবোঁ যে জীৱনটো কোনো গন্তব্য স্থান নহয় ন, যে আজি ইয়াৰ পৰা গৈছোঁ কালি ক'ৰবাত গৈ পাম, সেই গৈ পোৱা জেগাটো জীৱন নহয় কেতিয়াও। আমি যে গৈ আছোঁ, যে আজি যেনেকৈ তুমি মই কথা পাতি আছোঁ, হাতত কফিৰ কাপ আছে, গতিকে এই দিনটো হয়তো জীৱন হ'ব পাৰে, এই মুহূৰ্তখিনিও হয়তো জীৱন হ'ব পাৰে। গতিকে আমি বস্তুখিনি কেতিয়াবা অভাৰ গ্লৰিফাই কৰিব যাওঁ, কিছুমান অভাৰ মানে কি কম ডেফিনেশ্যনৰ মাজত বাঢ়িব চেষ্টা কৰোঁ। গতিকে তোমাৰ কথাখিনি সেইটোৱে যে জীৱনটো হয়তো গৈ থকাৰ নাম জীৱন, ক'ৰবাত ৰৈ যোৱাৰ নামো জীৱন হ'ব পাৰে, হয়। গতিকে আজি গম পালোঁ একচুৱেলি কৌশিকৰ কিতাপ ইমান কিয় চলে, ইমান ধুনীয়া পাৰ্সপেক্টিভ এটা লৈ থাকে। এটা কৌশিকক সুধিম যে তোমাৰ জীৱনত শ্ৰীকৃষ্ণৰ ভূমিকা কি, তাৰপিছত মইও ক'ম যে মোৰ জীৱনত মহাদেৱৰ ভূমিকা কি। আচ্ছা, এইটো আচলতে আপুনি বহুতকেইটা ইণ্টাৰভিউ দিছোঁ যদি এইটো চাগে আপুনি প্ৰথম সুধিছে নেকি, ময়ো ক'বলৈ ভাল পাম বাৰু। বস্তুটো এনেকুৱা হয়, মানুহে ভবাৰ দৰে শ্ৰীকৃষ্ণ মোৰ ইষ্টদেৱ নহয়, মই শোৱাৰ পৰা উঠিয়েই কৃষ্ণৰ মূৰ্তিটোত ধূপ দিবলৈ নাযাওঁ, বা ৰাতি শোৱাৰ সময়ত কৃষ্ণমূৰ্তিটোত মই কৃষ্ণ বুলিব নুশুওঁ, কিন্তু কোনোবা সময়ত সেই কৃষ্ণমূৰ্তিটো মই বুকুলৈ শুই থাকোঁ, বা কেতিয়াবা এনেকুৱা হয় ৰাতি কিবা কথাত উচুপি উঠোঁ মূৰ্তিটোৱে যোগ ধৰিব লাগিব মাজত। গতিকে কৃষ্ণ মোৰ বাবে সেইটোহে হয় আচলতে, তাক আপুনি প্ৰেম বুলি ক'ব পাৰে, তাক আপুনি বন্ধুত্ব বুলি ক'ব পাৰে, তাক আপুনি নাম নথকা কিবা অনুভৱ বুলিও ক'ব পাৰে, তেনেকুৱা ধৰণৰ এটা বেলেগ এটা পজিটিভ এনাৰ্জি বুলিও ক'ব পাৰে। আচলতে এই বস্তুটো মোৰ মনলৈ সোমাইছিলে জন্মসূত্ৰভাৱে, আমাৰ বৈষ্ণৱ কি আমাৰ যিটো ফেমিলি ঘৰ, আমাৰ ঘৰ বৈষ্ণৱী জীৱনৰ হেৰি আদৰ্শত চলে আৰু বৈষ্ণৱ, গতিকে সেইফালৰ পৰা কৃষ্ণ সৰুৰে পৰাই পাই আহিছোঁ, ককা আইতাৰ মুখত ধৰি লওক সেই সৰুতেই জন্মতে এনেকৈ মানে যমুনা পাৰ হৈ অনা, সেই যমুনা পাৰ কৰি অনা দেউতাকে সেই ল'ৰাটো কাৰাগাৰত জন্ম হোৱা ল'ৰাটো, তেনেকৈ কৃষ্ণক পাই আহিছোঁ নহয়। তাৰপিছতেই তেনেকৈ আহি পেলাই যেতিয়া চেন্নাইত মই সেই কৃষ্ণমূৰ্তিটো পাইছিলোঁ, তাৰ পৰা আনিলোঁ সেইটো, আমাৰ পিছতে সেই সৰু সুৰা কথা। আৰু সৰুৰে পৰা মোৰ লগ বন্ধু বৰ বিশেষ নাই, তাৰমানে খুব বেছি নাই, আছে দুই তিনিটামান আছে, কিন্তু সেই তেনেকুৱা নাই, অকল কৰি আনিছিলে, গতিকে সেই মূৰ্তিটোকে পোৱা যায় তাৰমানে, মোৰ এইটো হ'ল মোৰ সেইটো হ'ল, কিন্তু কেতিয়াও মই গৈ পেলাই এইটো নকওঁ আমুকটো দিয়া বুলি কোনোদিন কৈ মানে মোৰ লাজ লাগে ক'বলৈ, মানে মই মোৰ লগৰ এটাক আপুনি আজি মোৰ যদি বন্ধু বা মোৰ দাদা, মই আপোনাক প্ৰাৰ্থনা মোক আমুকটো দিবচোন তামুকটো দিবচোন কেলেই কম্পাই নহয়,
গতিকে যদি কিবা পাইছোঁ তেতিয়া মই কৈ পেলাই কম হয় মই আজি আমুকটো পালোঁ আজিয়ে মই তামুকটো পালোঁ যেতিয়া বেষ্ট ইউনিভাৰ্চিটিত মানে বেষ্ট কমেডিয়ান এৱাৰ্ড পাইছিলোঁ তেতিয়া মই ক'বলৈ গৈছোঁ যেতিয়া মোৰ মা ধৰি লওক মানে মাৰ বেমাৰ হৈছিলে আই চি ইউত আছিলে তেতিয়াও মই ক'বলৈ গৈছোঁ কান্দি কান্দি তো তেনেকুৱা হয় মোৰ কাৰণে কৃষ্ণ বা দৈনন্দিন জীৱনত যাক মানে সকলো কথা চকু মুদি একো ফিল্টাৰ নকৰাকৈ কৈ দিব পাৰোঁ আচলতে কি হয় কৌশিক যে আজিৰ যিটো জেনেৰেশ্যন হয় স্পেচিয়েলি আমাৰ পিছৰ জেনেৰেশ্যনটো যিখিনিয়ে ধৰি লওক তোমাৰ 2000 চনৰ পিছত জন্ম হৈছে তেওঁলোকৰ এটা মেজৰ প্ৰব্লেম হৈছে তেওঁলোকে স্পিৰিচুৱেলি ডিছকানেক্টেড মানে বস্তুখিনি এনেকুৱা হৈছে যে আমি বাহিৰৰ বস্তুখিনি একচেপ্ট কৰিব লাগে মই সেইটো কেতিয়াও কোৱা নাই আজি আমিও বাহিৰৰ টেকনলজি একচেপ্ট কৰি আছোঁ বাহিৰৰ বস্তুবিলাক পঢ়িছোঁ বা তুমিও বাহিৰৰ কিতাপ পঢ়া বা মইও পঢ়োঁ কিন্তু বস্তুটো কি হ'ল যে নিজৰ যোনটো এটা বিলিফ ছিষ্টেম থাকে ন এটা শিপা এটা থাকে শিপাটো মানে কি হয় এই যিটো জেনেৰেশ্যন হয় যিটো আমাৰ পিছৰ জেনেৰেশ্যনখিনি তেওঁলোকে বহুতখিনি ডিছকানেক্টেড হৈ গৈছে আৰু সেইকাৰণে কি হয় বিশ্বাসৰ অভাৱত জীৱনটো কেতিয়াবা জটিল হৈ পৰে তুমি যদি ভালদৰে মন কৰা গতিকে মোৰ ক্ষেত্ৰতো কি হৈছিলে মই বহুত বেছি ধাৰ্মিক নহয় মানে এনেকুৱা নহয় যে বহুত বেছি পূজা পাতল তেনেকুৱা ধৰণৰ বস্তু এক্টিভিটিজত ইমান বেছি এক্টিভলি ইনভল্ভ নহয় কিন্তু হয় যে যেতিয়া জীৱনৰ পৰা বিশ্বাস শব্দটো উঠি যায় কোনোবা এটা পৰিস্থিতি যেতিয়া জীৱনৰ পৰা আশাৰ মানে যোনটো বাট থাকে সেই বাটটো বন্ধ হৈ পৰে তেতিয়া এক অদৃশ্য শক্তিৰ ওপৰত বিশ্বাস অহাটো স্বাভাৱিক আৰু মোৰ জীৱনত ঠিক তেনেদৰে মহাদেৱক লগ পাইছিলোঁ গতিকে বস্তুবিলাক বৰ চিম্পল তেখেতক মই কিবা চুপ্ৰিম গড বা তেনেকুৱা ধৰণৰ এটা আৰ্টিফিচিয়েল অৱতাৰ হিচাপে মই কোনোবা শ্বেপত মই তেখেতক নিজৰ কৰি নলওঁ মানে মই ভাবোঁ যে পৃথিৱীত থকা প্ৰতিটো কণা প্ৰতিটো অংশত তেওঁ আছে তেওঁ বিৰাজমান এটা সত্তা মোৰ ভিতৰত আছে আৰু শিৱ শব্দটোৰ অৰ্থই হৈছে য'ত একো নাই নাথিংনেছ হয় গতিকে হয়তো কাৰোবাৰ কাৰণে কৃষ্ণ হ'ব পাৰে কাৰোবাৰ কাৰণে শিৱ হ'ব পাৰে তেওঁলোকৰ প্ৰতি যোনটো বিশ্বাস সেই বিশ্বাসটোৰ পৰা আৰ্থিকভাৱে বা কেৰিয়াৰ ৱাইজত কিবা এটা লাভ হৈছে নহৈছে সেইটো এটা বেলেগ এটা চেপ্টাৰ হৈ যায় কিন্তু চাবাচোন তুমি যেতিয়া মানে নিৰাশাত ৰাতিটো কেতিয়াবা পাৰ নহয় আমাৰ ক'বলৈ বহুত কথা থাকে বা শুনিবলৈ মানুহ নাথাকে আমাৰ জীৱনত কেতিয়াবা ৰৈ যোৱা যায় কিছুমান সময়ত আৰু সেই সময়ত সেইজন আমাৰ লগত থাকে যিজন কোন হয় আমি হয়তো শব্দৰে প্ৰকাশ কৰিব নোৱাৰোঁ হয়তো এতিয়াও মই তোমাক ক'ব পৰা নাই যে একচুৱেলি তেওঁ মোৰ কাৰণে কোন হয় সেইটোতো ক'ব নোৱাৰোঁ ন আমি ক'তো লিখিবও নোৱাৰোঁ আমি প্ৰেম ভালপোৱা জীৱনৰ ওপৰত বহুত কথা লিখোঁ কিন্তু তেওঁৰ ওপৰত আমি কি লিখিম যাৰ সৃষ্টি হ'ব আৰু সেইখন পৃথিৱী ইমানেই মোৰ মাজত সেইখন পৃথিৱী ইমানেই স্পষ্টভাৱে আছে মোৰ মন গ'লেই মই এই বাহ্যিক যিখন জগত এই জগতখনত এৰি থৈ মই সেইখন পৃথিৱীলৈ গুচি যাব পাৰোঁ যিকোনো সময়ত যেতিয়াই মোৰ মন যায় আৰু মই ভাবোঁ সেইটো মোৰ আটাইতকৈ ডাঙৰ শক্তি চাগে কাৰণ যিকোনো দুখ কষ্ট যিয়েই হওক সেইখন পৃথিৱীত সকলো শান্তি মানে তাত অকল কানাই আৰু সেইটোৱে আৰু সেই বিশ্বাসটোৱে জীৱনটো বহুত সহজ কৰি তোলে মানে কি হয় আজিৰ ডেটত মানে কি হয় মানুহৰ লাইফৰ বেলেগ বেলেগ ষ্টেজ থাকে এটা ষ্টেজত আমাৰ জীৱনৰ যিটো উচ্চাকাংক্ষাৰ তাৰ ডেফিনেশ্যন অলপ বেলেগ আছিলে এটা সময়ত আমাৰ প্ৰয়োজনীয় লিষ্টখন বেলেগ আছিলে আৰু জীৱনত যিমান আমি আগুৱাই গৈ থাকোঁ আমাৰ প্ৰয়োজনীয় লিষ্টখন চুটি হৈ গৈ থাকে হয় সেইটো নটিছ কৰিছা চাগে গতিকে আজিৰ ডেটত আমাৰ প্ৰয়োজনীয় লিষ্টখন যোনখন আছে মানে আমাৰ হাতত হয়তো আজিৰ পৰা 5 বছৰৰ ভিতৰত তাৰ পৰাও কিছুমান বস্তু নাথাকিব হয় গতিকে স্বাভাৱিকতে যেতিয়া আমি স্পিৰিচুৱেল জাৰ্ণি এটা যাওঁ যেতিয়া আমি কাৰোবাক অন্তৰৰ পৰা বিশ্বাস কৰিব আৰম্ভ কৰোঁ যেতিয়া এইটো মানি লওঁ যে তেওঁৱে সত্য যি হৈ আছে তেওঁৰ বাবেই হৈ আছে যি হ'ব তেওঁৰ বাবেই হ'ব আমি যি হয় তেওঁৰ বাবেই হয় এতিয়া জীৱনটো বহুত ক্ষেত্ৰত সহজ হৈ পৰে আৰু মই আজিকালি ক্ষেত্ৰতো দেখোঁ ধৰি লওক মন্দিৰলৈ যোৱা নামঘৰলৈ যোৱা কিছুমানৰ কাৰণে সেইটো এটা অন্ধবিশ্বাস বুলি কৈ দিয়ে হেৰি বুলি কৈ দিয়ে কিন্তু এইখিনিতে মই এটা কথা ক'ব বিচাৰিম কোনোবা এখন উপন্যাসত পাইছিলোঁ অনুৰাধাৰ লিখি আছিলে ক'ত আছিলে জানো যে মন্দিৰত ভগৱান আছেনে নাই মই নাজানো কিন্তু প্ৰশান্তি আছে ধুনীয়া কথা ভগৱান আছেনে নাই সেইটো কথা আমি নাজানো প্ৰশান্তি মন্দিৰত আছে আৰু সেই মানুহে মই ভাবোঁ সেই প্ৰশান্তিখিনিৰ কাৰণেহে যায় মনটো যে শুদ্ধ হৈ আহে এটা পবিত্ৰ এটা যে হৈ আহে সেই কাৰণেহে মানুহখিনি বেছিকেলি সেই সাহসখিনিৰ কাৰণে যায় সাহসখিনি কেতিয়াবা কি হয় কোনোবা বন্ধুবৰ্গ বা পৰিয়ালে সেই সাহসখিনি দিব নোৱাৰে বা কেতিয়াবা কাৰোবাৰ শব্দই সেইখিনি সাহস দিব নোৱাৰে কৌশিকৰ শব্দ বা পাৰ্থ গোস্বামীৰ শব্দই কেতিয়াবা সেই সাহসখিনি দিব নোৱাৰে যিখিনি সাহস সেই অদৃশ্য শক্তিজনে দিয়ে গতিকে কোনোবা যদি বিশ্বাস কৰি মন্দিৰ গৈছে তেখেতক মানে তেনেকুৱা উপনীত কৰাৰ কোনো যুক্তি নাই মই এটা বস্তু ভাবোঁ আজিকালি মানে এইটোৱেই নহয় এজে হ'ল আৰু কাৰো কষ্ট নকৰাকৈ কাকো কষ্ট নিদিয়াকৈ ব্যক্তি সমাজ বা কাৰোবাৰ সংস্কৃতি কাৰোৰ একো ক্ষতি নকৰাকৈ যদি মোৰ কিবা এটা ভাল লগা কাম মই কৰিছোঁ তাত আপত্তি থাকিব আপুনি থাকিব নালাগে মই বোলে আজি গানেই গাইছোঁ মই বোলে কিবা লিখিছোঁ
মই বোলে ভগৱানকে বিশ্বাস কৰিছোঁ, মই বোলে সোমবাৰে মন্দিৰেই গৈছোঁ, কিবাই কৰিছোঁ, যদি তাত কাৰো ক্ষতি হোৱা নাই কাৰণ এটা সময় আপুনি নিজেও গম পাব, জীৱনৰ এটা সময় সকলোৰে আহি যায় যিটো সময় মানুহৰ আটাইতকৈ প্ৰয়োজনীয় বস্তুটোৱে হৈছে মানুহ আৰু সেই মই ভাবোঁ মানুহে জীৱনত কেতিয়াও সেই বস্তুটোৰ কাৰণে কম্প্ৰমাইজ কৰিব মানে কেতিয়াবা কৰি দিয়া যায় কিন্তু পিছত পস্তা যায় কিন্তু তুমি বৰ ধুনীয়া পইণ্টত আহিলা। মানসিক শান্তিৰ লগত বৰ্তমান সময়ত প্ৰেম ভালপোৱা সম্পৰ্ক তেনেকুৱা ধৰণৰ বস্তুবিলাক বাৰুকৈ জড়িত হৈ আছে। তো কৌশিকক সুধিম, আজিৰ তাৰিখত, আজিৰ পৰা হয়তো দুবছৰ আগত তোমাৰ সংখ্যা বেলেগ থাকিল হয়, কিন্তু আজিৰ তাৰিখত যিটো সময়ত আমি তুমি আৰু মই ইয়াত একেলগে বহি আছোঁ, কিবা কিছুমান কথা কৈ আছোঁ কেমেৰাটোৰ ফ্ৰণ্টত, তুমি কি ভাবা সম্পৰ্কৰ সংখ্যা? সম্পৰ্ক বুলি ক'লে বস্তুটো অকণমান কিছুমান নিয়ম আহি যায়, ধৰা বন্ধা কিবা আহি যায়, অনুভৱ ভাল লগা ভালপোৱা বা প্ৰেম হৈ থকালৈকে সেইখিনি নাথাকে। কিন্তু যেতিয়া এটা সম্পৰ্ক শব্দটো আহি যায় ন, সম্পৰ্কৰ লগতেই সম্পৰ্কৰ লগত উভতি এটা বস্তু আহি যায়, সেইটো হ'ল দায়িত্ব। যদি আপুনি সম্পৰ্কত থাকে আপুনি দায়িত্ব আপোনাৰ আহিবই আৰু আপুনি পালন কৰিব লাগিবই, নহয় যিটো সম্পৰ্কত দায়িত্ব নাই সেই সম্পৰ্কটো সম্পৰ্ক হ'বই নোৱাৰে, সেইটো এনেই উদমি থকা কিবা দায়িত্ব আহিব, প্ৰত্যাশা আহিব, এক্সপেক্টেশ্যন বুলি যিটো কয়, অনুভৱত প্ৰত্যাশা নাথাকে, প্ৰত্যাশা বেছিকৈ আহে সম্পৰ্ক। অনুভৱত যদি প্ৰত্যাশা আহিছে তো আপোনাৰ আপুনি কেলৈ আনিছে নিজে, কিন্তু সম্পৰ্ক যদি আহিব তাত প্ৰত্যাশা আহিব, এক্সপেক্টেশ্যন কৰিবই, তাৰ লগত পজিটিভনেছ কিবা কিবি তেনেকুৱা ধৰণৰ কথা। কিন্তু মই সম্পৰ্ক বেয়া বুলি নকওঁ, সম্পৰ্ক মানুহক লাগিবই, আগুৱাই গৈ থাকিবলৈ হওক বা কিছুমান সম্পৰ্ক আমি জন্ম হওঁতেইতো সম্পৰ্কত বান্ধি আহোঁ নহয়, কাৰোবাৰ ছাত্ৰ হয়, কাৰোবাৰ জীয়ৰী হয়, কাৰোবাৰ ভতিজা হয়, নাতি হয়, তেনেকুৱা ধৰণৰ সম্পৰ্কত আমি আহোঁ, সেই সম্পৰ্কখিনি লাগিবই। কিন্তু আৰু চাবলৈ যদি যাওঁ খুব এটা কঠোৰ সত্য, ক'ৰবাত প্ৰত্যেকটো সম্পৰ্কতে অকণমানকৈ হ'লেও স্বাৰ্থ এটা জড়িত হৈ থাকে। এই যে ল'ৰা বা ছোৱালীজনী জন্ম দিলে, সেই ল'ৰা বা ছোৱালীজনীয়ে মোক মা বা দেউতা বনালে, সেইটোতো ক'ৰবাত এটা নহয় জানো, নতুনকৈ যেতিয়া এটা কেঁচুৱাৰ জন্ম হয়, কেৱল কেঁচুৱাটোৱে জন্ম নহয় কিন্তু মাক দেউতাকজনো নতুন জন্ম হয়, মা দেউতা হিচাপে জন্ম হয়, গতিকে সেইটো এটা হেৰি। তোমাৰ এই পইণ্টত যিটো এটা এক্সপেক্টেশ্যন ৱৰ্ডটো ক'লা, সেই বস্তুটোৰে আৰু দুটামান কথা কওঁ। যেতিয়া চাপ'জ আজি তোমাৰ ল'ৰা ছোৱালী হ'ল বা মোৰে ল'ৰা ছোৱালী হ'ল, গতিকে এইটো কাট নকৰিবা দেই, বঢ়িয়া লাগিছে হাঁহিটো। গতিকে তাৰপিছত কি হয়, যেতিয়া ল'ৰা ছোৱালীয়ে স্কুলত যাব, স্কুলত ভালদৰে পঢ়া শুনা কৰিব বুলি ভবাটো, সেইটো একচুৱেলি কি হয়, সেইটো কোনো কণ্ডিশ্যন নহয়, এটা ন্যূনতম আশা। তুমি ঘৰত কুকুৰ এটা পুহিছা, আলহী আহিলে কুকুৰটোৱে কামুৰি নিদিব বুলি ভবাটো, সেইটো কোনো এক্সপেক্টেশ্যন নহয়, গম পাইছা, সেইটো ন্যূনতম আশা মানে, গম পাইছা। তুমি কাৰোবাৰ লগত ৰিলেশ্যনশ্বিপত আছা, তেওঁ তোমাক দিনত অকণমান হ'লেও সময়, গোটেই দিনটো লেলাই থাকিব দিয়া নাই ফোনত, কিন্তু দিনত অকণমান হ'লেও সময় দিব, তোমাক তোমাক বুজিব, তোমাক তোমাৰ কথাখিনি হয়তো ছিৰিয়াছলি ল'ব, গুৰুত্ব সহকাৰে ল'ব, সেই বস্তুখিনি মানুহে আজিকালি কণ্ডিশ্যন বুলি ভাবে, সেইটো কণ্ডিশ্যন নহয় ন, সেইটো ন্যূনতম আশা। আৰু সেইখিনি নকৰিলে মানুহ গছ হৈ যাব, সেইটোৱে গতিকে আজিৰ দিনৰ যিখিনি সম্পৰ্ক আছে, মই বস্তুটো জেনেৰেলাইজ কৰা নাই, তাত কিছুমান বহুত ভালো আছে, এইটো নতুন জেনেৰেশ্যনৰ যিটো ৰিলেশ্যনশ্বিপৰ ডেফিনেশ্যন, তাত বহুত পজিটিভ পইণ্টছো আছে, নিগেটিভ পইণ্টছো আছে, কিন্তু এতিয়া যিখিনি মই দেখি আহিছোঁ বা যিখিনি মেছেজেছ পাওঁ মানে, বা তুমিও পোৱা চাগে তেনেকুৱা ফেচবুক পেজত, কাৰণ আমি অকণমান ধৰি লওক লাইফক লৈ লিখোঁ কাৰণে দুয়োজন মানুহে মনৰ কথা শ্বেয়াৰ কৰিব বিচাৰে, স্বাভাৱিক কথা। গতিকে তাত যিবিলাক প্ৰশ্ন সাধাৰণতে দেখা পাওঁ, তাত দেখা পাওঁ যে নতুন জেনেৰেশ্যন যিখিনি হয়তো 15, 16, 17 বছৰ বা 20 বছৰৰ মানুহ আছে, তেওঁলোকে ৰিলেশ্যনশ্বিপটোক এটা মানে কি ক'ম, এটা শ্বৰ্ট টাইম ইণ্টাৰ্ণশ্বিপ হিচাপে লৈ লৈছে, গতিকে টেম্পৰেৰী এগ্ৰিমেণ্ট টাইপৰ, য'ত নেকি তেওঁলোকক প্লেজাৰ লাগে, প্লেজাৰ মানে মই তেওঁলোকক বেয়া চেঞ্চত কোৱা নাই, পজিটিভখিনি, যেনেকৈ কাৰোবাৰ লগত গ'ল, ওলাই গ'ল, ডেটত গ'ল, ভাল ভাল কথা হ'ল, একজেক্টলি। কিন্তু যিটো সময়ত সেই যোনটো আমাৰ গ্ৰাফ এটা চলে ন, যে এইটো সময়ত হেপ্পী হৈ আছোঁ, এইটো সময়ত ছেড, আকৌ হেপ্পী হ'ব, আকৌ ছেড হ'ম, তো সেই গ্ৰাফডাল ন, তো আপকেলিন মানুহখিনি লগত থাকে, যেতিয়া তুমি আপত থাকিবা ন, মানুহখিনি তোমাৰ হাতখন ধৰি থাকিব, কিন্তু যেতিয়া তোমাৰ অকণমান ডাউনফল হ'ব ন, তোমাৰ ইম'চনেল ডাউনফল হ'ব পাৰে, তোমাৰ মন বেয়া লাগিব পাৰে, তোমাৰ জীৱনত সমস্যা হ'ব পাৰে, তোমাৰ কেৰিয়াৰ ৱাইজ সমস্যা হ'ব পাৰে, তোমাৰ টকা পইচাৰ সমস্যা হ'ব পাৰে, তোমাৰ মুড ছুইংছ হ'ব পাৰে, কিন্তু যেতিয়া সেই তোমাৰ সেই ডাউন ফেজখিনি আহিব ন, তেতিয়া তেওঁলোকে কি কৰে, হাতখন এৰি দিবলৈ বেছি সময় নালাগে, ঠিক আছে। ইয়াতো দুটা টাইপৰ মানুহ থাকে, এটা টাইপৰ মানুহ যিখিনিয়ে বস্তুবিলাকক বহুত বেছি অন্তৰৰ পৰা লয়, যে লাগে যিয়ে নহওক, লাগে পৃথিৱী মানে ওলট পালট হৈ যাব, লাগে যিমান ধুমুহাই নহওক, লাগে হেজাৰ কিবা এটা সমস্যাৰ সৃষ্টিয়ে নহওক, এই মানুহজন বা এই মানুহগৰাকীৰ হাতখন মই কেতিয়াও এৰি নিদিওঁ, চি ইজ দ্য ওৱান বা হি ইজ দ্য ওৱান। এণ্ড ছেকেণ্ড যিটো টাইপৰ মানুহ আছে, তেওঁলোকৰ হৈছে বস্তুখিনি যে তেওঁলোকে অনলি হেপিনেছৰ কাৰণে ৰিলেশ্যনশ্বিপ এটাত আহে,
গতিকে যিসকল মানুহ সাপোজ প্ৰথম কেটেগৰীৰ মানুহ আৰু দ্বিতীয় কেটেগৰীৰ মানুহৰ মাজত এটা সম্পৰ্ক গঢ় লৈ উঠিলে আৰু দ্বিতীয় কেটেগৰীৰ মানুহে প্ৰথম কেটেগৰীৰ মানুহজনক এৰি গ'ল, তাৰপিছত কি কৰা উচিত? এই যিটো ভাঙি পৰা সময় ন, যিটো সময়ত হয়তো হেজাৰটা প্ৰশ্ন থাকে যাৰ উত্তৰ নাথাকে, ৰাতি টোপনি নাহে, হয়তো তেখেতৰ ইনষ্টাগ্ৰাম প্ৰফাইলটো বা ফেচবুক প্ৰফাইলটো আমি স্ক্ৰল কৰি থাকোঁ, পুৰণা মেছেজখিনি আমি চাই থাকোঁ, পুৰণা ফটোখিনি আমি চাই থাকোঁ, কিন্তু আমাৰ তাত একো উত্তৰ নাথাকে যে আমি এনেকুৱা কি কৰিলোঁ যে তেওঁ বৰ্তমান আমাৰ লগত নাই বা বেলেগ কাৰোবাৰ লগত আছে। ছ' এইটো এটা জেনেৰেল প্ৰশ্ন, হয়তো বহুতৰে এই প্ৰশ্নৰ উত্তৰ বিচাৰি আছে। সেই বস্তুটো মই কি ভাবোঁ, প্ৰথম কথা এইটো বুজিলোঁ, এই এক্সপেক্টেশ্যনৰ কথাটো ক'লোঁ, সেইটো ক'ৰ পৰা আহে জানে? এটা কথা আমি মানি ল'ব লাগে, মানাটো উচিত, মোৰ সন্মুখৰ মানুহজন বা মই ভালপোৱা মানুহজন সম্পূৰ্ণ মোৰ দৰে নহয়। মই যিটো ভাবোঁ আজি আপুনি এইখিনি কৈ আছে, মই যদি এনেকৈ আঁকিলোঁ আপুনি ক'ব সেইটো নাইন, মই ক'ম ছিক্স, ভুলটোতো আপুনিও নহয় ময়ো নহয়, ভুলটোতো পৰিস্থিতিটোৱেই তেনেকুৱা, সেইটো লৈ পেলাই যদি আমি কাজিয়া লাগি পেলাই আমি দুটা হাত পৰি যাওঁ হ'ব জানো, বস্তুটো তেনেকুৱা। গতিকে পৰিস্থিতি সকলোৰে বাবে বেলেগ হ'ব পাৰে, সময় বেলেগ হ'ব পাৰে, আৰু সেই বস্তুটো আমি মানি লোৱাটো জৰুৰী। আৰু ছেকেণ্ড কথা, আজিকালি মই ভাবোঁ কিছুমান বস্তু আমি আজিকালি মানে বৰ্তমান সময়ত কিছুমান বস্তু নৰ্মেলাইজ কৰিবৰ হ'ল, এই যে মানুহ হেৰাই যায়, মানুহ হেৰুৱা বস্তুটো নৰ্মেলাইজ কৰিবৰ হ'ল, সেইটো যদি আপুনি নৰ্মেলাইজ কৰে নহয় আপুনি বহুত আঘাতৰ পৰা বাচি থাকে বুলি মই ভাবোঁ। তাৰ মই হয় কেতিয়াবা মই মানুহক কেতিয়াবা বস্তু বুলি ব্যৱহাৰ কৰিবলৈ নকওঁ, কিন্তু কেতিয়াবা যে আমাৰ কিবা বস্তু হেৰাই যায় সেইটো কেতিয়াও পোৱাই নাযায় নহয়, একেবাৰে চকুৰ আগত থাকি পেলাই হেৰাই যায় মানুহো কেতিয়াবা তেনেকুৱা। আৰু সেই বস্তুটো আমি যিমান সোনকালে মানি ল'ব পাৰোঁ আমাৰ কষ্টবোৰ সিমান সোনকালে কমি যায় বুলি ভাবোঁ। আৰু দ্বিতীয় কথা, মই মাজতে দেখিছিলোঁ যে এই সম্পৰ্ক, প্ৰেম, ভালপোৱা, ভাল লগা সকলো থকাৰ পিছত আমি নিজৰ ওচৰতে, এই হিৰুদাই যে লিখিছিলে তোমাৰ পৰা মোলৈ উভতি আহিবলৈ মোৰ বহু পৰালে, বহু পৰালে, কোনোবা হাজমাহানৰ ৰাতি কবিতাটো যে আছিলে, সেই নিজৰ ওচৰলৈ লাইনটো আগৰবাৰ শুনাই দিবা না, বৰ ভাল লাগিছে, আগৰবাৰ শুনাই দিয়াচোন, বৰ ভাল লাগিছে লাইনটো, মই গোটেইটো পাহৰিলোঁ, যিখিনি আছিলে হাজমাহানৰ ৰাতি নহয় বেলেগ এটা আছিল নেকি কবিতাটোৰ নাম, তোমাৰ পৰা মোলৈ উভতি আহিবলৈ মোৰ বহু পৰালে, আৰু শেষত এনেকুৱা আছিলে উভতি যে মই আহিব নোৱাৰোঁ এনেকুৱা আছিলে। গতিকে সেইটো যদি আমি কৰি ল'ব লাগে, তাৰমানে এই তোমাৰ পৰা মোলৈ উভতি অহাৰ যিটো বাট, সেই বাটটো সুগম কৰি থ'ব লাগে, এটা থাকো সাজি থ'ব লাগে। মই যিকোনো সময়ত যিকোনো পৰিস্থিতিত এই পৃথিৱীখনৰ ওচৰৰ পৰা মই নিজৰ ওচৰলৈ গুচি আহিম, গুচি আহিবলগীয়া হ'ব পাৰে কেতিয়া। মই নিৰিবিলিটো এটা শাৰী লিখিছিলোঁ যে মানুহৰ ভিতৰলৈ ইমানো বেছিকৈ প্ৰৱেশ নকৰিবা য'ৰ পৰা উলিয়াই দিলে তুমি আশ্ৰয়হীন হৈ পৰা, কাৰোবাৰ বুকুখন যদি পৃথিৱী বুলি ভাবি লওঁ দুখটোতো আমাৰে হ'ব নহয়, গতিকে সেইটো কৰিব নালাগে প্ৰথম কথা, সেইটো যিকোনো সম্পৰ্কত সেইটো কৰিব নালাগে। আৰু দ্বিতীয় কথা, মই ভাবোঁ সময়ে আমাক নিচুকায়, সময়ে নিচুকায় আৰু সময়ে সেই আঘাতবোৰ ভালো কৰে। এতিয়া একেবাৰে সৰু উদাহৰণ এটা চাব, আপোনাৰ হাতখন আজি ধৰি লওক গ্লাছে কাটি, এটা কথাত এনেকৈ কাটিলে বুলি হাতখন, আপুনি যদি একো নলগায় তাত ন, আমাৰ শৰীৰটো সেইখিনি শক্তি আছে, আপুনি যদি একো নলগায় তেতিয়া ভুল হৈ যাব, লাহে লাহে চাব দাঁতটো গুচি যাব, হয়তো এটা সৰু কিবা এটা থাকি যাব পাৰে কিন্তু টেষ্টটো ৰখিব, আৰু ধৰি লওক এসপ্তাহ এমাহৰ পিছত সেইটোত কোনো চিন্তাই নোহোৱা হৈ যাব। ঠিক তেনেকৈ আমাৰ জীৱনটো, আমাৰ মনটোৰো সেইটো শক্তি আছে, সেইটো আমি বিশ্বাস কৰিব কৰিব, কিন্তু আপুনি যদি ঘাঁহটো খুচৰি থাকে নহয় সেইটো ভাল নহয় কেতিয়াও, একজেক্টলি। গতিকে এই পইণ্টটোৱে কওঁ যে যেতিয়া আমাক কোনোবা মানুহে ঘাঁহ দি থৈ যায় বুকুত, আৰু সেইটো সময়ত আমি কি কৰোঁ, বহুত বেছি ভাঙি পৰোঁ, আৰু যেতিয়া আমি ভাঙি পৰোঁ আমি আন মানুহৰ ওচৰত আশ্ৰয় বিচাৰি যাওঁ, কিন্তু সেই মানুহজনেতো গম নাপায় ন যে আমাৰ ভিতৰত থকা আঘাতৰ কথা। গতিকে তেওঁ যেতিয়া আমাক চুই দিয়ে, মই ফিজিকেলি টাচৰ কথা কোৱা নাই, তেওঁ যেতিয়া আমাক চুই দিয়ে তেতিয়া আমাৰ আঘাতত মানে আৰু বেছি দুখ পোৱা আৰম্ভ কৰোঁ, আৰু আমি নজনাকৈ তেখেতক আঘাত দিয়া আৰম্ভ কৰোঁ, আৰু এইজনো প্ৰচেছ ন, প্ৰচেছটো চলি যায়। তেওঁ মোক দুখ দিলে, মই তেওঁৰ দুখ পাহৰিবলৈ আন কাৰোবাৰ আশ্ৰয় ল'লোঁ, মই তেখেতক দুখ দিলোঁ, আৰু তেখেতে মই যিটো দুখ দিলোঁ সেই দুখটো পাহৰিবৰ কাৰণে আন কাৰোবাক দুখ দিলোঁ, আৰু যদি এই চেইনটো চলি থাকে ন, পৃথিৱীত অকল ভঙা মানুহে থাকিবচোন, সম্পূৰ্ণভাৱে থাকিব লাগে। মই সদায় এই বস্তুটো কওঁ মানুহক, যেতিয়া মানুহৰ ওচৰলৈ কেতিয়াও ঠিক আছে, মানুহক মানুহ লাগিবই, নহয় জানো, আমি মানুহ যিহেতু অকলে আহিছোঁ, অকলে যাম, কিন্তু জীয়াই থকা দিনকেইটাও যদি অকলে থাকোঁ আমি কি কৰিবলৈ আহিলোঁ, মানুহৰ মানুহ লাগিবই, কিন্তু কেতিয়াও মই আজি ভাঙি আছোঁ কাৰণে মোৰ মানুহ এটা লাগে সেইটো কৰিব নালাগে। যদি অনুভৱ আহিছে তেতিয়াহ'লে ঠিক আছে, কিন্তু সেই ভাঙি থকাৰ সময়ত কেতিয়াবা সেই অনুভৱে এটা ভ্ৰমৰ সৃষ্টি কৰে, আমি ভাবোঁ যে আমাৰ তেওঁৰ প্ৰতি কিবা অনুভৱ আছে নেকি, কিন্তু নহয়, সেইটো সময়ত যে আমি ভাঙি আছোঁ সেইকাৰণে চাগে আমাৰ ক'ৰবাত ভাল লাগিছে, যদি আমি সম্পূৰ্ণ ঠিক হৈ থাকিলোহেঁতেন তেনেকৈ জানি নালাগে। তাৰপিছত সেই মানুহজনে নিজৰ সময়খিনি লৈ আমি যে সিঁচৰতি হৈ আছিলোঁ, আমাৰ কুকুৰাখিনি বুটলি আমাৰ ঠিকটো কৰি দিলে, তাৰপিছত যদি মোৰ একেই হৈ নাথাকে অনুভৱখিনি, আৰু যদি মোৰ অনুভৱ একে হৈ নাথাকে, মই তেতিয়া ভুতৌ কৰি থাকিব নোৱাৰোঁ, আৰু মইতো মোৰ লগত অন্যায় কৰিব নোৱাৰোঁ বা তেওঁৰ লগতো অন্যায় কৰা হ'ব ন, কেৱল তেওঁ ভাল লাগি লগাবলৈ মই থাকিম, তাৰপিছতো মই গুচি যাম, তেতিয়া কি হ'ব। ইতিমধ্যে বহুতখিনি কথা পাতিলোঁ,
আমি জীবনৰ কথা পাতিলোঁ, শব্দৰ কথা পাতিলোঁ, অলপমান তোমাৰ কথা পাতিলোঁ, অকণমান নিজৰ কথাও ক'লোঁ। গতিকে আবেলিৰ সাধুকথা এই যিটো আমাৰ কনচেপ্ট হয়, এই কনচেপ্টটো আচলতে এনেকুৱাই আছিল, আমি কোনো স্ক্ৰিপ্টেড নহয়, কোনো ইণ্টাৰভিউ নহয় বা কোনো স্পেচিফিক ডেফিনেশ্যনৰ মাজে আমি কথা পতা নাই। আমি মুখত যি আহিছে, মনৰ ভিতৰত যি আছে, সেই বস্তুখিনি আনফিল্টাৰ্ডকৈ পাতি আছোঁ। গতিকে আমি প্ৰায় আমাৰ যি অনুষ্ঠানৰ প্ৰায় শেষৰ পৰ্যায়ত আহি উপস্থিত হৈছোঁ। তোমাৰ লগত একচুৱেলি দুটামান আৰু কথা পাতিব আছিলে। তাৰ পৰা এটা কথা হ'ল যে যিখিনি মানুহে ছ'চিয়েল মিডিয়াত লিখা মেলা কৰি আছে, ধৰি লোৱা তুমিও লিখি আছা বা অকণমানকৈ হ'লেও ময়ো লিখি আছোঁ, আমি জীৱনৰ কথা লিখোঁ, আমি ভালপোৱাৰ কথা লিখোঁ, আমি পজিটিভিটিৰ কথা লিখোঁ, তাৰ ভিতৰত হয়তো কিছুমান মানুহে পঢ়ে, কিছুমান মানুহে আমাৰ কথাখিনি লৈ জীয়াই থাকে আৰু কিছুমান মানুহে সেই কথাখিনি পাহৰিও যায় স্বাভাৱিকতে। গতিকে তুমি কি ভাবা যে যিখিনি মানুহে আমাৰ কথাখিনি পঢ়ে বা যিখিনি মানুহে আমাক বা অলপমান হ'লেও ফ'ল' কৰি আছে, আমাৰ দায়িত্ব কি? দায়িত্ব শব্দটো এইটো কাৰণে কৈছোঁ, দায়িত্বটো হয়তো বহুত কঠোৰ শব্দ হয়, তথাপি কওঁ যে আমাৰ ওপৰত মই ভাবোঁ কিছুমান দায়িত্ব আছে। কাৰণ ইনফ্লুৱেঞ্চাৰ শব্দটো বহুত বেলেগ হৈ যায়, কাৰণ নাম্বাৰ্ছ অফ ফলোৱাৰ্ছ বস্তুটো সদায় বেলেগ বেলেগ। মানে ছাপ'জ তুমি যদি আজি বেলেগ এটা প্ৰফেশ্যনত থাকিলা হয় বা তুমি যদি বহুত বেছি ৰিল চিল বনাব জানিলা হয়, কিছুমান গানত হওক বা যেনেকৈ নহওক, এইটো অপ্ৰিয়লৈ হয়তো যে তোমাৰ আজি হয়তো বহুত বেছি ফলোৱাৰ্ছ হয়, বহুত লাখ লাখ ফলোৱাৰ্ছ হ'ল হয়, বাট তেওঁলোকে যিখিনি ইম্পেক্ট কৰিব পাৰে মানুহৰ জীৱনত প্ৰকৃতাৰ্থত, হয়তো তাতকৈ বহুত বেছি ইম্পেক্ট তুমি কৰি আছা আজিৰ তাৰিখত। যে তোমাৰ কিতাপ যেতিয়া মানুহে পঢ়ে, তুমি যেতিয়া ফেচবুকত পোষ্ট এটা যেতিয়া কৰা, তাৰ পৰা যেতিয়া শব্দ কেইটামান বুটলি মানুহে নতুনকৈ জীয়াই থাকিবলৈ সাহস পায়, সেইটো এটা ছাৰ্ভিচেই হ'ল ন, সেইটো এটা সেৱাই হ'ল। এতিয়া তুমি কি ভাবা যে এই যিখিনি মানে ছ'চিয়েল মিডিয়াক অস্ত্ৰ হিচাপে লৈছে, ছ'চিয়েল মিডিয়াক এজ এ মাধ্যম হিচাপে লৈছে নিজৰ মনৰ কথাখিনি ক'বলৈ, মানুহক বুজাবলৈ, মানুহক বুজিবলৈ, ভৱিষ্যত কি? প্ৰথম কথাটোতো এইটো, প্ৰত্যেকজন লেখকে, মই বিশ্বাস কৰোঁ প্ৰত্যেকজন লেখকে যেতিয়া লিখা মেলা আৰম্ভ কৰে, সকলোতে প্ৰথমে তেওঁ নিজৰ কাৰণে লিখে। আজি মই মোৰ নিজৰ কথা যদি কওঁ, কোনোবাই মোৰ মাজতে কোনোবাই সুধিছে যে তুমি কিয় লিখা, মই উত্তৰটো এনেকৈ দিছিলোঁ যে মোৰ ক'বলৈ বহুত কথা আছে, তুমি মানা নাই, সেইটো কাৰণেই মই লিখি আছোঁ আৰু সেইটো কাৰণে মই লিখিও যাব লাগিব আগলৈ। লিখাটো এটা মানে সেই উৎসাহ হৈ গৈছে কথাটো তেনেকুৱা। তাৰপাছত ভাল লগা কথা এইটো হয়, আপুনি আপোনাৰ নিজক নিচুকাবলৈ লিখি আছে, নিজৰ মনটোক বুজাবলৈ লিখি আছে, নিজৰ সেই নিসংগতাখিনি আঁতৰাবলৈ আপুনি লিখি আছে, আৰু সেই আপুনি আপুনি আপোনাৰ নিজৰ কাৰণে লিখি থকাখিনিয়ে আন কাৰোবাৰ কমলাই আছে, আন কাৰোবাৰ শিকৰি থকা সময়খিনি জ্বলাই আছে, সেইটোতকৈ ভাল লগা কথা আৰু সেইটোতকৈ ভাল লগা মুখ দেখো নাই। কেতিয়াবা যদি এনেকৈ মেছেজ আহে, দাদা আপোনাৰ কথাটোৰ পৰা সাহস পাওঁ, আপোনাৰ কথাখিনিৰ পৰা প্ৰেৰণা পাইছোঁ বা মনটো বেয়া লাগি আছিল, আপোনাৰ কথাখিনি পঢ়াৰ পিছত ভাল লাগিল, তেতিয়া কি আপুনি যদি বোলে দায়িত্ব বোলা কথাটো, সেইটো তেতিয়া আহে। আৰু তাৰপিছত যদি এনেকুৱা হয় কেতিয়াবা, মানে প্ৰথমতেতো এইটো অনুভৱ হৈছে মই অকলকৰীয়া নহয়, আজি মই কিবা দুখৰ হেৰি এটা দিছোঁ, কোনোবাই আৰু এজনে ক'লে যে মোৰ লগত এইটো হৈছে বা মই এনেকুৱা হৈছোঁ বা কিবা, প্ৰথমতেতো এইটো যে আমি অকলকৰীয়া নহয়, মোৰ দৰে হাজাৰজন মানুহে ভুগি আছে, সেইটো কথা হয়। আৰু দ্বিতীয় বস্তুটো এইটো আহে, তাৰপিছত মোৰ জীৱনত আৰু বুলি কিবা এটা প্ৰব্লেম আহিল বা কিবা আছিল, মনলৈ এইটো ভাৱ আহে যে মোৰ দুটা শব্দ পঢ়িবলৈ এখিনি মানুহ ৰৈ আছে, এমুঠিমান পঢ়িলে মানুহ ৰৈ আছে, সেইবাবে ৰৈ যাব নোৱাৰোঁ, সেইবাবে মই ৰৈ যাব নোৱাৰোঁ। আৰু ছেকেণ্ড কথাটো এইটো হয় যে যদি মই আনক আৱৰি আছোঁ, মই নিজেতো ভাঙিব নোৱাৰোঁ, আনক আৱৰি ৰখা মানুহে নিজে ভাঙিব নোৱাৰে কেতিয়াও, গতিকে সেই বস্তুটো ভাল লগা, খুব ভাল লগা এটা, মানে আনৰ সাহস হ'ব পৰাৰ নিচিনা ভাল লগা অনুভৱ একো নাই। আৰু সেই ভাল লগা অনুভৱবোৰৰ লগতে আচলতে কিছুমান দায়িত্ব আহি পৰে, কাৰণ মানুহে ভাবে যে আমি যিখিনি মানুহে লিখা মেলা কৰোঁ বা নিজৰ মনৰ কথাখিনি ফেচবুকত লিখি থাকোঁ যে আমাৰ জীৱনটো যেন কিবা কোনোবা ক্ষেত্ৰত ফেৰিটেল চলি আছে, বাট একদম সঁচা কথা কৈছোঁ, একদম অনেষ্টলি কৈছোঁ যে আমাৰ জীৱন কোনো ফেৰিটেল চলি থকা নাই। আমিও মানুহ হেৰুৱাইছোঁ, আমিও বিশ্বাস হেৰুৱাইছোঁ, উজাগৰি নিশা আমিও পাৰ কৰিছোঁ, হেজাৰবাৰ আমিও ভাঙি পৰিছোঁ, ভৱিষ্যতৰ ভৰত আমিও চুপিছোঁ, হয় কাৰোবাৰ মৰমৰ অভাৱত আমিও কান্দিছোঁ, কিন্তু তাৰপিছত আমি ৰৈ যোৱা নাই, কাৰণ আমাৰ ওপৰত কিছুমান দায়িত্ব আহি পৰে সৰু সুৰা, যে যিকেইজন মানুহৰ কথাৰ পৰা আন মানুহে যেতিয়া সাহস পায়, সেই সাহস দিয়া মানুহজনে যেতিয়া ভাঙি পৰিব, তেওঁ সাহস কোনে দিব? গতিকে সেই দায়িত্বটো আচলতে আমি গমেই নাপালোঁ কেতিয়াবা আমাৰ কাষত আহি পৰিলে। চাবাচোন কেতিয়াবা কৈছিল, যেতিয়া আমি মোৰ তেনেকুৱা হয় মাজতে ৰাইটাৰ্ছ ব্লক বুলি কৈছিলোঁ, তোমাৰ এবাৰ ডিছকাছ কৰিছিলোঁ যে মাজতে বহুতদিন একো লিখা নাছিলোঁ, আৰু সেই বহুদিন যেতিয়া একো লিখা নাছিলোঁ, তেতিয়া যিখিনি মানে ফোন কৰিলে, মেছেজ কৰিলে, তেতিয়াহে অনুভৱ হ'ল যে আচলতে কিবা এটাতো লিখিছোঁ। তাৰ লগে ভবাই নিছোঁ যে মই লিখা মেলা কৰিব পাৰোঁ বা কিবা লিখোঁ, মানে কাৰণ নিজকে কেতিয়াও ৰাইটাৰ বুলি ভবাই নাই, নহয়ো ৰাইটাৰ আচলতে, না কিবা কবি হয় আমি মুখত মনত যি আহে সেই বস্তুখিনি ৰেণ্ডমলি টাইপ কৰি যাওঁ, এবাৰে টাইপ কৰোঁ, আপলোড কৰোঁ, একদম চিম্পল ফাণ্ডা।
সো তারপিছতো যেতিয়া মানুহে ৰৈ থাকে পঢ়িবৰ কাৰণে, মানুহে মেছেজ কৰে, ফোন কৰে, আৰু সেই ফোন বা মেছেজৰ লগত কিছুমান দায়িত্ব আহি পৰে। গতিকে মই ভাবোঁ যে এই যোনটো আশীৰ্বাদ মানুহৰ বাবে মানুহক সাহস দিব পৰাটো, সেই ক্ষেত্ৰত আমি বহুত লাকি। গতিকে আৰু এটা কথা সোধোঁ যে ডিজিটেল কণ্টেণ্ট ক্ৰিয়েশ্যন, ছাপ'জ আজি আমি এটা এপিছডে শ্বুট কৰি আছোঁ বা আমাৰ বড়ো তেনেকৈ কিছুমান এপিছড গৈছে, তুমি হয়তো চাইছা এনেকৈ কেতিয়াবা বুলি নিছিলে, হুচামি কপিল বৰাৰ লগত গৈছিলে, তাৰ আগতে জীৱন আনপ্লাগ বুলি আমাৰ এটা ছিৰিজ গৈছিলে। চ' আমি ডিজিটেল কণ্টেণ্ট তেনেকৈ বনাই থাকোঁ আৰু লাহে লাহে কিছুমান বস্তু পৰিৱৰ্তন হৈ আছে হয়। আৰু চাৰ্লছ ডাৰউইনৰ এটা মতবাদ আছিলে ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট, আমি পঢ়িছিলোঁ স্কুলীয়া দিনত। গতিকে টাইমৰ লগত যদি আমি এডপ্ট কৰি নচলোঁ, টাইমৰ লগত যদি আমি আগুৱাই নাযাওঁ, আমি হয়তো কোনোবা ক্ষেত্ৰত ৰৈ যাম। আৰু বৰ্তমান হৈছে নেটফ্লিক্সৰ জামানা, ডিজিটেল প্লেটফৰ্মৰ জামানা, অটিটিৰ জামানা, ৰাইট? চ' তুমি কি ভাবা অসমত ডিজিটেল প্লেটফৰ্ম বা ডিজিটেল কণ্টেণ্ট, ইনফেক্ট ডিজিটেল লিটাৰেচাৰৰ ফিউচাৰ কেনেকুৱা? আৰু যিসকল নতুন প্ৰজন্মই ইয়াক এজ এ প্ৰফেশ্যন হিচাপে ল'ব বিচাৰিছে, কাৰণ ট্ৰেডিশ্যনেল প্ৰফেশ্যনৰ বাহিৰেও কিছুমান বেলেগ প্ৰফেশ্যনো থাকে। আজিকালি আমি লাহে লাহে গম পোৱা হৈছোঁ সেইবিলাক প্ৰফেশ্যনৰ, অল্টাৰনেট প্ৰফেশ্যনৰ কথা। তুমি কি ভাবা অসমত তেনেকুৱা কিবা ফিউচাৰ আছে যিসকল প্ৰজন্ম উঠি আহিছে তেওঁলোকৰ বাবে? এইটো ক্ষেত্ৰত ক'বলৈ গ'লে প্ৰথমতেতো মোৰ খুব আশাবাদী এই বস্তুটো লৈ, কাৰণ কথাটো এনেকুৱা হয়, প্ৰথমে আমি লিটাৰেচাৰৰ কথা যদি মই কওঁ, সাহিত্যৰ লগত নিজে যিহেতু জড়িত, গতিকে প্ৰথমে যদি আমি চাবলৈ যাওঁ, সাহিত্যৰ মাধ্যম অতীতৰ পৰাই সলনি হৈ হৈ আহি আছে। সলনি বুলি ঠিক নহয়, এইটো ৰূপান্তৰ বুলি ক'ব পৰা যায়, যে তোমাৰ জ্যোতিপ্ৰসাদে কৈ গৈছে জ্যোতিপ্ৰসাদ আগৰৱালা ৰূপান্তৰৰ কথা। গতিকে ৰূপান্তৰ সদায় ভালৰ বাবে হয়। প্ৰথমতে যেতিয়া সাহিত্যৰ ৰচনা মৌখিক সাহিত্য প্ৰথমে চলিছিল নহয়, মানুহৰ মুখে মুখে চলে ফকৰা যোজনা সাধু কথা, তাৰপিছৰ পৰা আহি পেলাই তাম্ৰলিপি শিলালিপিত লিখা হ'ল, তাৰপিছৰ পৰা সাঁচিপাতত লিখা হ'ল, তাৰপিছৰ পৰা লাহে লাহে প্ৰকাশৰ কথা হ'ল, আলোচনী আহিল, আমাৰ মিছনেৰীসকলে উলিয়াইছিলে, অৰুণোদয় আহিল, তাৰপিছত বেলেগ বেলেগ আহিল। তো সেই যিটো ৰূপান্তৰ সেইটো অতীতৰ পৰাই হৈ আহিছিল। আৰু যদি সেই অতীতৰ সেই মানুহখিনিয়ে এঠাইতে যদি খামুচি ৰৈ গ'লহেঁতেন, আজি জানো এই পৰ্যায়টো পালেহিহেঁতেন, কেতিয়াও নাই পোৱা। গতিকে সাহিত্য বস্তুটো এনেকুৱা এটা, তাক আপুনি কেতিয়াও বাঢ়িব নোৱাৰে। ইয়াত লিখিলেহে সাহিত্য হ'ব, ইয়াত লিখিলে নহ'ব, সেইটো কেতিয়াও নহয়, কেতিয়াও হ'বই নোৱাৰে নহয়। আপুনি পেপাৰতেই লিখিছে বা হাতে লিখা আলোচনীতেই লিখিছে, স্কুলৰ প্ৰাচীন পত্ৰিকাতেই লিখিছে বা ফেচবুকতেই লিখিছে, সাহিত্যৰ মাধ্যম যিকোনো হ'ব পাৰে। সাহিত্যৰ মাধ্যম, সাহিত্যৰ বস্তুটো সেই পাঠকৰ লগত লেখকৰ সেই মনৰ যিটো সংযোগ, সেইটোহে সেইটোহে আচল কথা। সেইটো আপুনি ডিজিটেলৰ পৰা কৈছে, কিন্তু তাৰ কথা এটা কথা হয় যে আমি শিপা এৰিব নোৱাৰোঁ। এনেও আপুনি চাবচোন, যেতিয়া আপুনি পিডিএফ এটা পঢ়ে, তাতকৈ সেই কেঁচা পাতৰ গোন্ধটোলৈ পঢ়ি বেছি ভাল লাগে, আপুনি জানে, গতিকে সেইটো নিশ্চয় আছে। কিন্তু তাৰমানে এইটো নহয়, এতিয়া আমাৰ সময় যিখিনি উপহাৰ দিছে, সময় আমাক যিখিনি আমাক কাৰিকৰী সুবিধা দিছে, সেইখিনি যে আমি নলওঁ তাৰতো কোনো মানে নাই নহয়। গতিকে সেই মাধ্যম যিকোনো হ'ব পাৰে। আৰু খুব ভাল লগা কথা যে এই মাধ্যমটোৰ লগত নিজেও জড়িত হৈছোঁ, আৰু আজিৰ নৱপ্ৰজন্ম বুলিয়েই কওক বা পুৰণিখিনিয়ে হওক, বহুতে এই বস্তুটো মানি লৈছে, আৰু মানি লোৱাৰ লগে লগে আমাৰ সাহিত্যৰ সেই বস্তুটো আৰু অলপ প্ৰসাৰ হৈছে। সেইটো খুব ভাল লগা কথা। মাজতে ৰীতা চৌধুৰী বাইদেউৰ সম্পাদনাত বৰিয়সীত এটা সংখ্যাই ৰখা হৈছিল ই জোনাকী যোনটো, অৰ্থাৎ সেই ইলেক্ট্ৰনিক মিডিয়াৰ কথা আহিছিলে, ফেচবুকৰ যিটো প্ৰথম গ্ৰুপ অসমীয়াত কথা বতৰা, তেওঁলোকে যিখন আলোচনী উলিয়াই সাহিত্য দত্তৰ সেইখনৰ কথা আহিছিলে। গতিকে সেই প্ৰসাৰটো যে হৈছে, সেইটো খুব ভাল লগা। আৰু মই এইটো ক্ষেত্ৰত আশাবাদী, আজিৰ আমাৰ জেনেৰেশ্যনখিনিয়ে বা আমাৰ পিছৰখিনিয়ে যেনেকৈ সেই বস্তুটো আগবাঢ়িছে, আগলৈ আৰু বহুত ভাল ভাল কাম হ'ব, আৰু বহুত ভাল ভাল কথা আহিব। সাহিত্য বুলিয়েই নহয়, ডিজিটেল আপুনি ক'লে কণ্টেণ্ট ক্ৰিয়েটিঙৰ কথা কৈছে, সেইখিনিও আগলৈ আৰু বহুত বেছি ভাল ভাল হ'ব বুলি মই খুব বেছিকৈ আশা কৰোঁ। হয়, আৰু এট দ্য ছেম টাইম বস্তুখিনি কি হয়, ছ'চিয়েল মিডিয়াত বহুত বস্তুবিলাক ইজিলি এভেইলেবল থাকে, যে কাৰোবাৰ যদি অসমীয়া লিটাৰেচাৰৰ প্ৰতি, কবিতাৰ প্ৰতি, গল্পৰ প্ৰতি বা কণ্টেণ্টৰ প্ৰতি আগ্ৰহ আছে, তেওঁলোকে ইজিলি বস্তুটো পাব পাৰে। আৰু যেতিয়া বস্তু এটা ইজিলি পায়, ইজিলি দেখা পাই থাকে বা ইজিলি পঢ়িবলৈ পায়, তেতিয়া মানুহ ইনস্পায়াৰ হয়, তেওঁলোকেও চেষ্টা কৰি চায় যে ময়ো পাৰোঁ নেকি লিখিবৰ কাৰণে। আৰু মই ভাবোঁ এনেকৈ আমাৰ মাজত, নতুন প্ৰজন্মৰ মাজত বহুতো প্ৰতিভা ওলাই আহিব, নতুন কৌশিক নন্দন বৰুৱা আকৌ ওলিয়াব হয়। গতিকে সবৰ এটা পজিটিভ ছাইড থাকে, গতিকে মই ভাবোঁ যে সেই বস্তুখিনি আমাৰ ওপৰতো দায়িত্ব আছে বা প্ৰতিজন মানুহৰ ওপৰত দায়িত্ব আছে, বা যিসকল মানুহে এই ভিডিঅ'টো চাই আছে, কাৰণ মই জানো যে এই ভিডিঅ'টো চব সকলোৱে নাচায় আৰু সকলোৰ বাবে নহয়, সেইটো হয় আৰু মই নিজেও নিবিচাৰোঁ যে মোৰ কণ্টেণ্টখিনি সকলো মানুহে চাওক, মোৰ কণ্টেণ্টখিনি এটা স্পেচিফিক গ্ৰুপ অফ মানুহে চাওক যিসকলে চাব লাগে, সকলোৱে চাব নালাগে। মানে মই নিবিচাৰোঁ কেতিয়াও মোৰ ভিডিঅ' মানে মোৰ যিখিনি কণ্টেণ্ট বনাইছোঁ বা বৰ্তমান বনাইছোঁ সকলোৱে চাওঁ, সেইটো এটা কি ক'ম, এটা বোল্ড ষ্টেটমেণ্ট বুলিয়ে কৈছোঁ হয়। গতিকে কথাবিলাক তেনেকুৱাই যে যিসকল মানুহে ভিডিঅ'টো চাই আছে, হয়তো তেওঁলোকৰ মাজৰ পৰাই বহুতো সাহিত্যিক ওলাব, বহুতো হয়তো বিভিন্ন এৱাৰ্ড উইনাৰ ৰাইটাৰ ওলাব, বহুতো ডিজিটেল কণ্টেণ্ট ক্ৰিয়েটৰ ওলাব, বহুতো মটিভেশ্যন স্পীকাৰ ওলাব, ৰাইট? চ' বস্তুবিলাক এনেকৈয়ে হওক। আৰু শেষত আমাৰ
সময় প্ৰায় শেষ হৈ আছে একদম যিটো প্ৰশ্ন সুধিম সুধিম বুলি বহুত টাইমৰ পৰা সোধা নাই তথাপিও সুধিছোঁ নিৰিবিলিয়ে মানুহক বহুত কিবা কৈ দিলে নিৰিবিলি বহুতজন মানুহৰ বুকুত এতিয়াও আছে আৰু বুকুত থাকিব বুলি কোৱাটো এটা বোল্ড ষ্টেটমেণ্টে হয় তথাপিও মোৰ তোমাৰ ওপৰত ইমানখিনি বিশ্বাস আছে তোমাৰ শব্দৰ ওপৰত ইমানখিনি বিশ্বাস আছে নিৰিবিলি থাকিব এটা দীঘলীয়া সময়লৈকে নিৰিবিলি থাকিব নিৰিবিলিয়ে মানুহক বহুত কিবা কৈ দিলে নিৰিবিলিয়ে তোমাক কি দিলে এপাৰ্ট ফ্ৰম ডেট মনিটেৰী বেনিফিট হা সেইটো এটা বেলেগ চেপ্টাৰ হৈছে সেইটো আমি নেক্সট কেতিয়াবা ভিডিঅ' বনালে আলোচনা কৰিম না সেইটো জানিব লাগে কাৰণ সেইটো এটা কেৰিয়াৰে হয় ন যে কিবা এটা কণ্টেণ্ট ক্ৰিয়েট কৰিলে বা কিবা কিতাপ এখন লিখিলে ফাইনেন্সিয়েলি কিমান কি কি হয় সেইটো এটা বেলেগ এটা চেপ্টাৰ আমি এটা বেলেগ এটা ভালকৈ বহি এটা আলোচনা কৰিম সেইটো এটা ফাইনেন্স ক্লাছৰ নিচিনা হ'ব বাট এপাৰ্ট ফ্ৰম ডেট ফাইনেন্সিয়েল পাৰ্ট তোমাৰ কি বেনিফিট হ'ব বা এই বুলি তোমাক কি দিলে সেইটো হয় বাৰু ভাল লাগিলে প্ৰশ্নটো তথাপিও এনেকুৱা হয় প্ৰত্যেকজন লেখকৰ বাবে যেতিয়া এখন কিতাপৰ জন্ম হয় লেখকজনৰ পুনৰ জন্ম হয় কিতাপখনৰ লগতে সেইটো লেখকজনে অনুভৱ কৰে আৰু মোৰ বান্ধৱী আশ্ৰমিকাই কৈছিলে আশ্ৰমিকাৰ পৰা অন্তৰ পৃথিৱীৰ লেখিকা তেখেতে কৈছিলে যে তই এটা বস্তু চাবি যেতিয়া কিতাপখন প্ৰকাশৰ পৰা গ্ৰন্থমেলা শেষ হ'লে চানমাৰী গ্ৰন্থমেলা আমাৰ সম্পদৰে আপোন গ্ৰন্থমেলা শেষ হ'লে এজন বেলেগ মানুহ হ'ল আৰু সেই কথাটো মই মৰ্মে মৰ্মে উপলব্ধি কৰিছিলোঁ কিতাপখন লিখি শেষ হোৱাৰ পৰা প্ৰকাশৰ লগত জড়িত যিখিনি অভিজ্ঞতা তাৰপাছতে কিতাপখন সেই কিতাপৰূপে জন্ম হৈ মানুহৰ ওচৰ পোৱালৈকে যিখিনি অভিজ্ঞতাই মোক বহুত কিবা কিবি শিকালে তাৰ ভিতৰত সকলোতকৈ শিকোৱা ডাঙৰ বস্তুটো হয় মোক নিজক ভাল পাবলৈ শিকায় নিৰিবিলিয়ে মোক ভাল পাবলৈ শিকায় কিতাপখন লিখাৰ আগলৈকে মই নিজক সিমানখিনিও চাগে ভাল পোৱা নাছিলোঁ আৰু আমি সকলোৱে কওঁ যে মই আজি মোৰ লগৰ এজনৰ লগতো পাতি আছিলোঁ যে এই যে মৰম ভালপোৱা আনৰ পৰা পোৱা যায় যিখিনি আমি পাইছোঁ অচিনাকি মানুহৰ মৰম বা তেনেকুৱা ধৰণৰ প্ৰাপ্তি স্বীকৃতি এইখিনি পোৱাৰ লগতে সময়ে খুব ডাঙৰ মূল্য এটা কাঢ়ি নিয়ে খুব ডাঙৰ মূল্য এটা লয় বলিদান বুলি গোটেই জীৱনৰ বাবে কাঢ়ি নিয়ে জীৱনৰ বাবে কাঢ়ি নিয়ে তেনেকুৱা এটা বলিদান হয়তো সকলোৱে দিব লাগে ক'ৰবাত ময়ো দিছোঁ সেইটো কষ্টও পাইছোঁ কিন্তু বাকী মৰমখিনি সি কষ্টত মলম লগায় সেইটো পিছৰ কথা কিন্তু সেই বস্তুটো যে হেৰুৱাইছোঁ তাৰপিছতো যে আগুৱাই গৈ আছোঁ আগলৈ আৰু কষ্ট আহিব আৰু হয়তো ভাঙিও পৰিম কিন্তু থিয় যে নিজেই হ'ব পাৰিম বা নিজেই যে নিজক পূৰ্ণ কৰিব পাৰিম ক'ৰবাত সেই বস্তুটো নিৰিবিলিয়ে শিকাইছে সেই সাহসখিনি নিৰিবিলিয়ে দিছে কেতিয়াবা এনেকুৱাও হয় যে দিনটো খুব কষ্টৰে পাৰ হৈছে কিবা হৈছে বা আপুনি ক'লে বিশ্বাসহীনতাত ক'ৰবাত ভুগিছোঁ মৰমহীনতাত কেতিয়া ভুগিছোঁ তাৰপিছত যেতিয়া কিতাপখন চাওঁ কিতাপখন হাতত লওঁ এবাৰ এনেকৈ খাবতি লওঁ সি এটা সাহস এটা পোৱা যায় মানে মই মোক থৈ গৈছোঁ কাইলৈ যদি মই নিৰিবিলি প্ৰকাশ হোৱাৰ দিনাখন মোৰ লগৰ এজনক কৈছিলোঁ আজি যদি মোৰ মৃত্যু হৈ যায় নহয় মোৰ কোনো আক্ষেপ নাথাকিব কাৰণ মই মোক থৈ গ'লোঁ মোক বুজিবলৈ হ'লে মোৰ লগত কথা পাতিবলৈ মানুহে কিতাপখন পঢ়িবলৈ হ'ল গতিকে সেইটো খুব ধুনীয়া এটা অনুভৱ সেইখিনি বস্তু মই কিতাপখন লাইনটো ভাল লাগিলে চ' আশা কৰোঁ নিৰিবিলিৰ দৰে নিৰিবিলিৰ দৰে ডেফিনেটলি নহয় নিৰিবিলিতকৈ অকণমান বেলেগ কয় আৰু কিছুমান সৃষ্টি হওক তোমাৰ হাতৰ পৰশত লগতে এইটো আশা কৰিম যে কৌশিক জীৱনত আৰু আগুৱাই যোৱা গোটেই জীৱন তোমাৰ বাবে ৰৈ আছে জীৱনৰ মাত্ৰ কেইটামান বছৰ আমি পাৰ কৰিছোঁ হয়তো গোটেই জীৱন শিকিবলৈ বহুত বাকী আছে আনক শিকাবলৈ বহুত বাকী আছে কাৰণ আমি জাষ্ট খোজটো নিজৰ আৰম্ভ কৰিছোঁহে গতিকে স্বাভাৱিকতে জীৱনত বহুতখিনি ভুল কৰিম বহুবাৰ উজুতি খাম বহুবাৰ শিকিম গতিকে তোমালৈ বহুত শুভেচ্ছা আৰু শেষত আমি এটা নতুনকৈ এটা পৰিকল্পনা আৰম্ভ কৰিছোঁ যে য'ত আজি তোমাক মানে আমি আমন্ত্ৰণ কৰি আনিছোঁ আবেলিৰ সাধু কথা কি ক'বা সেইটো কওঁ নামটো বিৰাটেই ধুনীয়া সাধু কথা বুলি যিটো আপুনি কৈছে সাধু কথা বুলি ক'লে তাৰ আক্ষৰিক অৰ্থ বেলেগ হয় কিন্তু এই যদি আমি প্ৰতীকী হিচাপে চাওঁ আমি মনত সেই সাধু কথা প্ৰয়োগ কৰিব পাৰোঁ বহু কথা পাতে আজি আমি সন্ধিয়া এইদৰে পঢ়িছোঁ কথা পাতিছোঁ এইটো এটা সাধু কথা কেতিয়াবা আপুনি বেলকনিটোত অকলে পঢ়িছে অকলে কফি একাপৰ সৈতে নিজৰ লগত কথা পাতিছে সেইটো এটা সাধু কথা আৰু সেই সাধু কথাখিনি একলগ কৰি এইদৰে মানুহক কথা পাতে কাৰণ আজিকালি কথা পতাৰ লগ নাই নহয় মানুহৰ কথাৰ লগ নাই কথা বহুত কথা আমি কঢ়িয়াই কৰোঁ সেইটো কাৰণেইতো লিখি আছে গতিকে সেই কথাখিনিৰেই এটা সাধু কথাৰ অনুষ্ঠান কৰিছে গতিকে খুব ধুনীয়া খুব ভাল লগা আৰু এই যে কোনো ফিল্টাৰ নথকাকৈ যি মন গৈছে কৈছোঁ কোনো নিৰ্দিষ্ট টপিক নাই ইনফেক্ট বেকগ্ৰাউণ্ডত যে নইজটো যে আহি আছে সেই নইজটো আমি ইচ্ছা কৰিলে কাটিব পাৰিম হয় আমি যদি ইয়াত এইখন বন্ধ কৰি দিওঁ নইজটো নাহে কিন্তু তথাপিও আমি নইজটো ৰাখিছোঁ যাতে বস্তুটো আৰু অকণমান নেচাৰেল লাগে এটা চিটিৰ কিছুমান শব্দ আহি আছে দেখিছা কাৰোবাৰ প্ৰেচাৰ কুকাৰে ইমানটো হুইচেল মাৰিছে হয় কোনোবাই তলত কাজিয়া লাগি আছে কুকুৰ দুটামানে তলত ভুকি আছে ওচৰত মেচিন এটা চলি আছে গতিকে সেই বস্তুখিনিয়ে
মই ভাবো যে লাইফত কিছুমান ইমপারফেকশনস লাগে, যদি বস্তু এটা বহুত বেছি ধুনীয়া হৈ থাকে, বহুত বেছি পারফেক্ট হৈ থাকে, তো আমি রিলেট করিব নোৱাৰো। তুমি চাবাচোন, তুমি যদি হাতত এপাহ গোলাপ লৈ থাকা আৰু গোলাপ পাহৰ যদি এটা মানে হেৰিও যদি অকণমান মৰহি নাথাকে, তাক ভাল নালাগে। যোনটো দাগ আছে বাবে ধুনীয়া হয়, গতিকে আমিও তেনেকুৱা কিছুমান দিবলৈ চেষ্টা কৰিছোঁ আৰু আশা কৰোঁ মানুহে ভাল পাব। আৰু ভাল কামবোৰ হৈ থাকিব লাগে। হয়, অলপ আগতে যিটো ক'লো মানুহ নাথাকে, হিন্দুৰ ভাষাত যদি কওঁ, ৰিংটো মাৰিলে কাকোৱে নোপোৱা অথচ সকলো ওচৰ, গতিকে তাৰ মাজতে এনেকুৱা ধৰণৰ কথা বতৰা, এনেকুৱা ধৰণৰ কথা পতা খুব জৰুৰী। গতিকে আৰু দীঘলীয়া নকৰোঁ, বহুত বহুত ধন্যবাদ তুমি ইয়াত অহাৰ বাবে, তুমি ইমানখিনি আমাক সময় দিলা, আমি ইমানখিনি আড্ডা মাৰিলোঁ আৰু আশা কৰোঁ অনাগত দিনত আমি আকৌ লগ পাম এনেকৈ, কোনো ফিল্টাৰ নথকাকৈ। আৰু দৰ্শকসকলকো কওঁ যে আমি আবেলিৰ সাধুকথা অলপমান আশা লৈ পেলাই আপোনালোকৰ মাজত আগুৱাই গৈছোঁ, কাৰণ আপোনালোকে হয়তো জানেই যে মই ইউটিউবত মোৰ খোজ একেবাৰে নতুন, গতিকে আশা কৰোঁ এই নতুন খোজত আপুনি পাৰ হৈ যোৱা দিনত যেনেকৈ আপোনালোকে আমাক সাহস দি আহিছে, যেনেকৈ মৰম দি আহিছে, আশা কৰোঁ এইটো খোজতো আপোনালোকে মৰম দিব, আপোনালোকে আশীৰ্বাদ দিব, কিবা যদি ভুল কৰোঁ গালিও দিব, কিন্তু প্লিজ নিজৰ কৰি ৰাখিব। গতিকে এইখিনিয়ে ক'লোঁ, ধন্যবাদ কৌশিক পুনৰবাৰ তুমি অহাৰ বাবে, আমি অনুষ্ঠান ইয়াতে শেষ কৰিলোঁ। পাৰিলে চাই থাকিব আৰু পাৰিলে নিজকো ভালে ৰাখিব, আনকো ভালে ৰাখিব আৰু পাৰিলে জীয়াই থাকিব। আবেলিৰ সাধুকথাৰ পৰা মই পাৰ্থ গোস্বামী আজি বিদায় লৈছোঁ। ধন্যবাদ।